कर ছাত্র ছাত্রী সকল স্বাগতম জানাইছো মোর ইউটিউব চ্যানেল এসসিসি ডিজুট। আজি দশম মান শ্রেণীৰ 4.2 সেকেন্ড পার্ট কৰিব খুজিছো। কালি আমি 4.2 ফার্স্ট পার্ট উৎপাদক বিশ্লেষণ পদ্ধতি ফ্যাক্টৰাইজেশনত কেনেকৈ আমি সলভ কৰিব পাৰো, সলভ কৰি পেলাই ইকুয়েশনৰ যিবিলাক ৰুটছ বিলাক মূল বিলাক কেনেকৈ লিয়াব পাৰো দেখুৱাইছিলো। আজি ইয়াৰে কিছুমান वर्ड प्रब्लेम्स जीवन सांख्यिक प्रब्लेम आम सल्व कर चेस्ा करवा प्रब्लेम आगत सल्व कर गति के इत नम्बर अंक तो उदाहरण वान दिए दो समस्या समाधान कैसे उदाहरण वान टू यू तुम लोग इकुवेशन बना दी एट ये दुटा आसे तुम लोग कैसे समाधान तो कर दी यार रूट्स तो उलियबले कैसे इतना गति के इक्वेशन दूटा लिखी लैसो एक्स स्क्वायर माइनास 45x प्लस 324 इक्वल जीरो और एटा आसे एक्स स्क्वायर माइनास 55x प्लस 750 इक्वल जीरो ये दुटा इक्वेशन यारे एटा मैं सल्व कर दीम एटा तुम लोग सल्व करा मैं युक सल्व कर इतना कि एक्स स्क्वायर माइनास 45x इतना कि हम आम प्रथम यू कल मैं शिका 324 आम यू चाह लगे 324 यू इक्स स्क्वायर लगता कि पूरण हो चाह लगे यह पूरण कर ले कि हम 324 गए 324 तो आम लिखिल 324 फैक्टर क्या उलिया आम दुई कर 162 आको दुई कर 81 81 तो दुई ना जाए 27 इतना आम তিনিদি কইলে আকো 9 তিনিদি কইলে 10 ইয়াত বনাব লাগিব আমি কিমান 45 বনাব লাগিব 45 গটিকে আমি কি কৰো 27 ইয়াত কিমান হ'ব 6 দুগুণ 12 27 লগত 12 কইলে নহব গটিকে আমি কি কৰো ইয়াত ব্লেক প্ৰসেস এটা মিলাই দিও 4 4 4 3 12 12 3 36 36 36 আৰু 9 গতিকে 2 × 2 × 3 × 3 × 3 × 3 এইকেইটা গোটেইকেইটা লিখি ললোঁ। লিখি লৈ পেলাই এতিয়া আমি এইকেইটা চালোঁ ইয়াত কিমান হ'ব 36 আৰু এইটো কিমান হৈ গ'ল 9 36 প্লাছ 9 কৰিলে কিমান হৈ যাব 45 গতি কে ইয়াত কিমান আছে 45 আছে গতি কে আমি কি কৰো x স্কোয়ার মাইনাস ইয়াত কি লিখো 36 প্লাস 9 প্লাস 324 ইকুয়াল 0 তে কি হবো x স্কোয়ার এটো কি মান হবো 36x মাইনাস 9 অলগত x এটা আছে ইয়াত প্লাস 324 ইকুয়াল 0 এতিয়া ইয়ার পা কমন এইটোপা কি কমন যাব এইটোপা কি কমন যাব কালি শিকোৱাৰ নিচিনাকে ইয়াৰপৰা এক্স কমন ল'লোঁ এক্স মাইনাছ 36 থাকিলে চিনটো মাইনাছ আছে মাইনাছ লিখিলোঁ এক্স মাইনাছ 36টো লিখি দিলোঁ এক্সে এক ডিভাইড কৰিলে 9 হৈ গ'ল গতিকে একে থাকিলে এক্স মাইনাছ 9 আৰু এক্স মাইনাছ 36 ইকুৱেল 0 ন কি হ'ব এক্স মাইনাছ 9 ইকুৱেল 0 আৰু এটা হ'ব এক্স মাইনাছ 36 ইকুয়াল 0 গতি কে কি হবো এক্স ইকুয়াল 9 আকো ইফালে এক্স ইকুয়াল 36 এনেকে এটো কিমান হৈ গ'ল ইজিলি সলভ হৈ গ'ল গতি কে মেইন হল আমাৰ এই ফ্যাক্টৰ কিটা উলুৱাৰ লগত কথা ফ্যাক্টৰ কিটা উলিয়াই পলে তাৰপিছত কইলে উলাই যাব নিজে নিজে এতিয়া তোমালোকে এটো কৰিবলে যত্ন কৰিবা এটো প্ৰথমে 750 ফ্যাক্টৰ কিটা উলিয়াই এনেকে মিলাই লৈ পলে তাৰপিছত ফ্যাক্টৰাইজেশন কৰি দিলে ইজিলি উলাব এতিয়া আমি আগবাঢ়ি যাওঁ যে দুটা সংখ্যা উলিওৱা যাৰ সমষ্টি
27 আৰু গুণফল 182 এতে দুটা সংখ্যা এনেকে উলাবলে কৈছে যে যাৰ সমষ্টি সমষ্টি মানে তো আমি জানোৱে কি যোগ দুটা সংখ্যা মানে যোগ কইলে কিমান হ'ব 27 আমি সে 15 প্লাস 12 কইলে 27 হয় প্ৰথমে আমি নাম্বাৰছত গৈছো এটা 12 লেট এটা নাম্বাৰ যদি 12 হয় এটা নাম্বাৰ যদি 12 হৈছে তেতিয়া আৰু এটা নাম্বাৰ উলিয়াব কাৰণে কি কৰিব লাগিব 27 ওপৰ 12 টো কি কৰিব লাগিব মাইনাস কৰিব লাগিব গতিকে আমি এটা নাম্বাৰ যদি x লওঁ তেতিয়া আনটো নাম্বাৰ পাব কাৰণে আমি কি কৰিব লাগিব আমি কি কৰিব লাগিব হেৰু মাইনাস কৰিব লাগিব গতিকে আমি লেট কি কৰোঁ হৰু সংখ্যাটো এনেকে লৈ লৈছোঁ স্মল নাম্বাৰটো হৰু সংখ্যাটো এক্স বুলি লৈ লৈছোঁ তেতিয়া ডাঙৰ সংখ্যাটো কি হ'ব 27 মাইনাছ এক্স এতিয়া ইয়াতৰ আকৌ ছেকেণ্ডত কি কৈছে গুণফল মানে পূৰণ পূৰণ কৰিলে এক্স ইনটু 27 মাইনাছ এক্স কৰিলে কি হ'ব 182টো এইফালে লৈ আহিলোঁ মাইনাছ হৈ গ'ল এক্স স্কুৱেৰ প্লাছ 27 এক্স মাইনাছ 182 এক্স স্কুৱেৰটো আগত আনিব লাগিব এতিয়া কি হ'ব মাইনাছ এটাৰে গোটেইখিনিক পূৰণ কৰি দিওঁ প্লাছ 182 ইকুৱেল 0 এতিয়া এইটো ছল্ভ কৰিব লাগিব 182ৰ ফেক্টৰকেইটা চাওঁ আমি 2D কৰিলে কিমান হ'ব 91 70 কৰিলে 13 14 13 এই দুটা প্লাছ কৰিলে 14 প্লাছ 13 কৰিলে কিমান 27 14 ইনটু 13 কৰিলে এইটো ওলাই যাব গতিকে আমি কি কৰোঁ এক্স স্কুৱেৰ 27ৰ জেগাত 14 প্লাছ 13 এতিয়া কি হ'ব এক্স স্কুৱেৰ মাইনাছ 14x মাইনাছ 13x প্লাছ 182 ইকুৱেল 0 এতিয়া মাইনাছ ইয়াত 13 কমন বা একেই আগ কৰিলে হ'লে একেবাৰে ইজি 14 ইকুৱেল 0 হৈ গ'ল এতিয়া কি হ'ব এক্স মাইনাছ 13 আৰু এটা এক্স মাইনাছ 14 ইকুৱেল 0 নাও এক্স মাইনাছ 13 ইকুৱেল 0 এক্স মাইনাছ 14 ইকুৱেল 0 এতিয়া কি হ'ব এক্স ইকুৱেল 13 এইফালে এক্স ইকুৱেল 14 গতিকে নম্বৰ দুটা কি ওলাই গ'ল 13 এণ্ড 14 স্মল নাম্বাৰটো 13 আৰু লাৰ্জ নাম্বাৰটো কি হ'ব এতিয়া 14 গতিকে এই দুটা হৈ গ'ল আমাৰ ছল্ভ হৈ গ'ল এইটো প্ৰথমটো গতিকে ইমান টান নহয় এইকেইটা বহুত ইজি ইয়াতকৈ টান ছল্ভবিলাক আমি আগৰ চেপ্টাৰটোতে কৰিছোঁ এইটো বহুত ইজিয়ে হয় তাৰপিছত কি আছে যে 4 নম্বৰটো দুটা ক্ৰমিক যোগাত্মক সংখ্যা ইয়াৰ বৰ্গৰ যোগফল ক্ৰমিক যোগাত্মক কনজিকিউটিভ ইণ্টিজাৰ্ছ আমি প্ৰথম চেপ্টাৰটোৰ 4.1টো কৰিছিলোঁ সংখ্যা দুটা ক্ৰমে এক্স আৰু এক্স প্লাছ 1 বাই ইকুৱেশ্যন কি হ'ব এই দুটা যদি ইনটু কৰি দিওঁ নহয় ইয়াত কি কৈছে বৰ্গৰ যোগফল মানে স্কুৱেৰ কৰি প্লাছ কৰিব লাগিব স্কুৱেৰ কৰি প্লাছ কৰিব লাগিব তেতিয়া কিমান হ'ব 365 এইটো স্কুৱেৰ কৰি প্লাছ কৰি দিলোঁ স্কুৱেৰ কৰিছোঁ প্লাছ কৰি দিছোঁ এতিয়া কি হ'ব এক্স স্কুৱেৰ প্লাছ এইটো এক্স স্কুৱেৰ প্লাছ 2 এ বি প্লাছ বি স্কুৱেৰ এ প্লাছ বি হোল স্কুৱেৰ ফৰ্মুলা ভাঙিলোঁ 365 এই দুটা এক্স স্কুৱেৰ পূৰণ যোগ কৰিলে 2x স্কুৱেৰ প্লাছ 2x প্লাছ 1 মাইনাছ 365 ইকুৱেল 0 এতিয়া 2x স্কুৱেৰ প্লাছ 2x 2x স্কুৱেৰ প্লাছ 2x মাইনাছ 364 ইকুৱেল 0 2D গোটেইখিনিক ডিভাইড গৈ আছে ডিভাইড কৰি দিওঁ এক্স স্কুৱেৰ প্লাছ এক্স মাইনাছ 182 ইকুৱেল 0 182ৰ অলপ আগতে পালোঁ আমি 14 ইনটু 13 ইয়াৰ আগৰ অংকটো পালোঁ
গতিকে 14 + 13 আগতে 14 + 13 কৰিলে 27 আছিল, ইয়াত আছে 1, গতিকে 14 - 13 কৰি দিওঁ। 14 - 13 ইনটু এক্স মাইনাছ 182 ইকুৱেল 0। এতিয়া কি হ'ব যে এক্স স্কুৱেৰ প্লাছ 14x মাইনাছ 13x মাইনাছ 182 ইকুৱেল 0। এতিয়া এক্স কমন ললোঁ, ইয়াত কি হ'ব এক্স প্লাছ 14, এইটো এইটো এক ডিভাইড কৰিলে কিমান হৈ গ'ল 13, কমন কিমান আহি গ'ল 13 আহি গ'ল, গতিকে এক্স মাইনাছ 13 এক্স প্লাছ 14। এতিয়া কি হ'ব এক্স মাইনাছ 13 ইকুৱেল 0, এক্স প্লাছ 14 ইকুৱেল 0। 14 এতিয়া ইয়াত কি হৈ যাব এক্স মাইনাছ 14, সেইটোতো সম্ভৱ নহয়, ইম্পচিবল, এইটো ইউজ কৰিব নোৱাৰি, আমি মাইনাছত নাহিব, পজিটিভ, যিহেতু পজিটিভ ইণ্টিজাৰ বুলি কৈছে, এইটো সেইফালে লৈ গ'লোঁ, এক্স ইকুৱেল কিমান হ'ব 13, গতিকে পজিটিভ নাম্বাৰ এটা পালোঁ, ডিএফৰ এটা সংখ্যা, এটা সংখ্যা কি হ'ব 13, আনটো সংখ্যা কি হ'ব 13 + 1, এইটো ইয়াত এক্স প্লাছ 1 যিটো আছিলে তাৰ জেগাত 13 + 1 ইকুৱেল কিমান 14, এনেকৈ আমাৰ ওলাই যাব। গতিকে তাৰপিছত কি কৈছে, এটা সমকোণী ত্ৰিভুজৰ উচ্চতা ইয়াৰ ভূমিতকৈ 7 চেণ্টিমিটাৰ কম যদি অতিবস্তু 13 চেণ্টিমিটাৰ অইন বাহু দুটাৰ দিশ উলিয়াব লাগিছে, সমকোণী ত্ৰিভুজ এটা, সমকোণী ত্ৰিভুজ এটা বনাই লৈছোঁ আমি, সমকোণী ত্ৰিভুজৰ কি বুলি কৈছে উচ্চতা ইয়াৰ ভূমিতকৈ 7 কম, গতিকে ভূমিটো আমি এক্স বুলি ল'লে তেতিয়া 7 কম, 7 কমাই দিলোঁ সেইটো, আৰু এইটো 13 হয়, আমি লেট ভূমি, ভূমিটো আমি এক্স বুলি লৈছোঁ, তেতিয়া উচ্চতা কি হ'ব 7 কম বুলি কৈছে, এক্স মাইনাছ 7 কৰ্ণ এই অতিবস্তু দিয়া আছে, অতিভুজ 13 দিয়া আছে, এতিয়া পাইথাগোৰাছৰ সূত্ৰমতে, পাইথাগোৰাছৰ সূত্ৰমতে কি হ'ব ভূমি স্কুৱেৰ লিখি দিছোঁ সূত্ৰটো, তেতিয়া ভাল হ'ব, তোমালোকে পৰীক্ষাত নিলিখিলে হ'ব, ভূমি স্কুৱেৰ প্লাছ উচ্চতা লম্ব স্কুৱেৰ একেটাই, উচ্চ লম্ব স্কুৱেৰ ইকুৱেল ইয়াত লম্বই উচ্চতা হৈ আছে একেটাই প্লাছ অতিভুজ স্কুৱেৰ। এতিয়া ভূমিটো, ভূমিটো আছে আমাৰ এক্স আৰু উচ্চতাটো আছে এক্স মাইনাছ 7, এইটো আছে 13, আমি এক্স স্কুৱেৰ প্লাছ এইটো এক্স স্কুৱেৰ মাইনাছ 2ab প্লাছ বি স্কুৱেৰ 169, কি হ'ব দুটা এক্স এক্স 2x স্কুৱেৰ হৈ যাব, এফালে কিমান হ'ব 14x হ'ব আৰু এইফালে 49 আৰু এইটো 169 ইকুৱেল 0, এইফালে লৈ আহিলোঁ মাইনাছ হৈ গ'ল, এতিয়া কি হ'ব 2x স্কুৱেৰ মাইনাছ 14x এইটো হ'ব 120 ইকুৱেল 0, এইটো পাইটো মাইনাছ কৰি দিলে দুই দি গোটেইখিনিক ডিভাইড কৰি দিওঁ, এক্স স্কুৱেৰ মাইনাছ 7x মাইনাছ 60 ইকুৱেল 0। এতিয়া এক্স স্কুৱেৰ 7 মানে এতিয়া 60 কিমান হ'ব 5 12 12 আৰু 5 ইনটু কৰিলে 60, 12ৰ পৰা 5 গ'ল 7 ডাইৰেক্ট 12 মাইনাছ 5 মাইনাছ 60 ইকুৱেল 0, এক্স স্কুৱেৰ মাইনাছ 12x এইটো মাইনাছ মাইনাছ প্লাছ হৈ গ'ল 5x মাইনাছ 60 ইকুৱেল 0। এতিয়া টুৱেল্ভ এক্স কমন লৈ ইয়াৰপৰা, এইটো পৰা এক্স কমন ল'লোঁ, এক্স মাইনাছ 12 থাকিলে ইয়াৰপৰা 5 কমন ল'ম, এক্স মাইনাছ 12 থাকিব ইকুৱেল 0, এতিয়া এক্স মাইনাছ 12 এক্স প্লাছ 5 ইকুৱেল 0,
এতিয়া কি হ'ব x মাইনাছ টুৱেল্ভ ইকুৱেল জিৰ' x প্লাছ ফাইভ ইকুৱেল জিৰ' x ইকুৱেল টুৱেল্ভ বোলে x ইকুৱেল মাইনাছ ফাইভ মাইনাছটো জোখমাখত সম্ভৱ নহয় ইম্পচিবল হৈ গ'ল এইটো ডিএফৰ এইটো কিমান হৈ গ'ল ভূমি ভূমিটো হৈ x বুলি লৈছিলোঁ টুৱেল্ভ আৰু উচ্চতা কি হ'ব টুৱেল্ভ মাইনাছ ছেভেন ফাইভ চেণ্টিমিটাৰ হৈ গ'ল ওলাই গ'ল গতিকে ইমান প্ৰব্লেম নাই গতিকে এইকেইটা অংকত বিশেষ প্ৰব্লেম নাই ইয়াতকৈ টান অংক আমি আগৰটো চেপ্টাৰত কৰিছোঁ আৰু এটা অংক আছে ইয়াৰ এইটো এটা কুটিৰ শিল্পই দৈনিক নিৰ্দিষ্ট সংখ্যক মাটি বাচন বৰ্তন তৈয়াৰ কৰে এদিন দেখা গ'ল যে প্ৰতিটো বস্তুৰ উৎপাদনৰ খৰচ সিদিনা উৎপাদিত বস্তুৰ সংখ্যাতকৈ সংখ্যাৰ দুগুণতকৈ তিনি বেছি যদি সিদিনা উৎপাদনৰ মুঠ ব্যয় 90 টকা হয় তেতিয়া উৎপাদিত বস্তুৰ সংখ্যা আৰু প্ৰতিটো বস্তুৰ ব্যয় কিমান হ'ব ওলোৱা এতিয়া আমি দুটা বস্তু ওলাব দিছোঁ উৎপাদিত বস্তুৰ সংখ্যা আৰু বস্তুটোৰ ব্যয় গতিকে লেট আমি কি কৰোঁ উৎপাদিত বস্তুৰ সংখ্যা এক্স উৎপাদিত বস্তুৰ সংখ্যা এক্স আৰু প্ৰতিটো বস্তুত ব্যয় প্ৰতিটো বস্তুৰ ব্যয় এতিয়া ইয়াত চৰ্তটো কি কৈছে চোৱা চৰ্তটো কি কৈছে যে যিমান বস্তু উৎপাদন হৈছে তাৰ দুগুণতকৈ তিনি বেছি খৰচটো গতিকে কিমান বস্তু উৎপন্ন কৰিছে এক্স তাই ইয়াৰ দুগুণ কৰি দিয়া টুৱাইছ এক্স তাতকৈ তিনি বেছি প্লাছ থ্ৰী কৰি দিয়া এইটো হ'ব তাৰ ব্যয় ইমান টকা এইটো হ'ব প্ৰতিটো বস্তুৰ ব্যয় বাই কুৱেশ্যন আমি কি জানো টকা আৰু সংখ্যাই যদি আমি কিবা এটা বস্তু ধৰি লোৱা 10টা কলম লৈছোঁ 5 টকাত 5 × 10 = 50 টকা তেনেকুৱা গতিকে ইমানটা বস্তুত ইমানকৈ খৰচ হৈছে গতিকে মুঠ খৰচটো এই দুটা পূৰণ কৰিলে ওলাই যাব গতিকে এক্স ইনটু টুৱাইছ এক্স প্লাছ থ্ৰী ইকুৱেল 90 এতিয়া কি হৈ যাব টু এক্স স্কুৱেৰ প্লাছ থ্ৰী এক্স 90টো এইফালে লৈ আহিলোঁ ইকুৱেল জিৰ' সমীকৰণটো বনি গ'ল এতিয়া 90টো আমি যদি ভাঙো কি হ'ব 90 লগত এইফালে এক্স স্কুৱেৰ লগত টু আছে গতিকে টু পূৰণ হ'ব ইনটু 90 দুই 9 × 10 এইফালে 9 নহ'ব গতিকে 2 3 × 3 এইফালে এইটো ভাঙি দিলে 2 × 3 × 3 2 × 5 10ৰ কাৰণে 2 × 5 9ৰ কাৰণে 3 × 3 এতিয়া ইয়াত যদি আমি চাওঁ বনাব লাগিব 3 বনাবৰ কাৰণে 3×5 = 15 আৰু 12 12 পৰা 15 গ'লে কিমান 3 থাকিব গতিকে কি হ'ব 2x² প্লাছ ইয়াত 15 মাইনাছ 12 মাইনাছ 90 ইকুৱেল 0 এতিয়া কি হ'ব 2x² প্লাছ 15x মাইনাছ 12x মাইনাছ 90 ইকুৱেল 0 এতিয়া 2x² ইয়াৰ পৰা আমি কি কমন যাব এই দুটাৰ পৰা কি কমন যাব এইটো মৌলিক আৰু এইটো যৌগিক গতিকে ইয়াৰ পৰা অকল এক্সে কমন যাব গতিকে এক্স মিলাছে এক্স টুৱাইছ এক্স প্লাছ 15 থাকিব মাইনাছ টুৱাইছ এক্স প্লাছ 15টো আগতে লিখি দিওঁ এতিয়া কি হ'ব এই 12 × 2 কেইবাৰ যাব 6 বাৰ গতিকে 6 কমনটো কিমান আহি গ'ল 6 আহি গ'ল গতিকে এক্স মাইনাছ 6 টুৱাইছ এক্স প্লাছ 15 ইকুৱেল 0 এতিয়া কি হ'ব নাও এক্স মাইনাছ 6 ইকুৱেল 0 টুৱাইছ এক্স প্লাছ 15 ইকুৱেল 0 গতিকে এক্স ইকুৱেল 6 টুৱাইছ এক্স ইকুৱেল মাইনাছ 15 এক্স ইকুৱেল মাইনাছ 15/2 এইটোতো ইম্পচিবল হ'ব মাইনাছৰ টকা পইচাৰ লেনদেন কোনো কথা নাই ইম্পচিবল হ'ব এইটো সম্ভৱ নহয় ল'ব নোৱাৰোঁ গতিকে কি হ'ব এতিয়া প্ৰতিটো বস্তুৰ ব্যয়
উৎপাদিত বস্তুৰ সংখ্যা, প্ৰথমে উৎপাদিত বস্তুৰ সংখ্যা, উৎপাদিত বস্তুৰ সংখ্যা এক্সৰ ভেলু কিমান ওলাইছে ছিক্স, ছয়টা। ব্যয় কিমান হ'ব, টু ইণ্টু ছিক্স প্লাছ থ্ৰী, এইটো এইটো টু ইন টুৱাইছ এক্স প্লাছ থ্ৰী আছে, গতিকে তাতে আমি বঢ়াব লাগিব টু ইন টু ইণ্টু ছিক্স প্লাছ থ্ৰী, গতিকে কিমান হৈ যাব পোন্ধৰ টকা। এইটো গতিকে এনেকৈ আমাৰ ইজিলি চল্ভবিলাক ওলাই যাব। গতিকে ইমান প্ৰব্লেম নাই, তোমালোকে কৰি চাবা, কৰি পেলাই বুজি নাপালে সুধিবলৈ অপশ্যন আছে তোমালোকৰ, সুধিব পাৰিবা। গতিকে বিশেষ নকৈ আজি ক্লাছ 4.2 ইমানতে শেষ কৰিলোঁ, আৰু অহা কাইলৈ পুনৰ এটা সুন্দৰ মেথড আমাৰ ভাৰতীয় গণিতজ্ঞ এজনে উলিয়াইছিলে, শ্ৰীধৰ আচাৰ্য মেথড, যিটো বৰ্গ সম্পৰক পদ্ধতি, আমি উলিয়াই লৈ আহিম। গতিকে আজিৰ ক্লাছ ইমানতে শেষ কৰি সকলোৰে সুস্বাস্থ্য কামনা কৰিলোঁ, আৰু আজিৰ ক্লাছ ইমানতে সমাপ্ত কৰিলোঁ। ধন্যবাদ।